শ্বাহজাহান আলী আহমেদ এখেতে বিপিএফৰ হৈ পেলাই যিখিনি এডভকেচিৰ কথা কৈছে, মোৰ হাতত তথ্য সহকাৰে মই প্ৰমাণ দিব বিচাৰিছোঁ যে যোৱা 2020 চনৰ 15 ডিচেম্বৰ দিনাখন যেতিয়া সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত আমাৰ পাৰ্টীয়ে UPPL দলে চৰকাৰ গঠন কৰিলে, এখেতৰ নেতৃত্বত আমি অহা 15 ডিচেম্বৰ দিনাখন 4 বছৰ হ'বলৈ গৈ আছে পূৰ্ণাংগভাৱে। এই 4 বছৰৰ ভিতৰত আমাৰ চৰকাৰে আজিলৈকে 2,20,000 মানুহক মাটিৰ পাত্তা দিবলৈ সক্ষম হ'লোঁ। এখেতে যদি ইমান জানিও নজনাৰ দৰে মূৰ্খৰ নিচিনা মানুহৰ আগত মিছা কথা কৈ পেলাই মানুহক ভুল পথেৰে ল'ব বিচাৰিছে, কেইদিনমানৰ আগতে আপোনালোকে নিজে এই কথাটো পাব্লিছ কৰিছে যে 1886টা ফেমিলিক আমি মাটিৰ পাত্তা দিবলৈ সক্ষম হৈছোঁ। তেনেকৈ আমি টোটেল 2,20,000 মানুহক মাটিৰ পাত্তা দিবলৈ সক্ষম হ'লোঁ। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল, শ্বাহজাহান আলীয়ে মুছলমানসকলক, BTC-ত থকা 35 লক্ষ জন ভাৰতীয় নাগৰিক, 23টা জনগোষ্ঠীক কি ধৰণে কি চিন্তাধাৰাৰে আগুৱাই নিয়াত BPF-ৰ হৈ পেলাই কথা ক'লে মই নাজানো। 2019 চনত হাগ্ৰামায়াই 1,17,000 মুছলমানক BTC-ৰ পৰা বিবেচন কৰি পেলাই খেদি পঠিয়াব লাগে বুলি যিখিনি অৰ্ডাৰটো দি থৈ গ'ল, আৰু এই অৰ্ডাৰটো এতিয়াও আমাৰ BTC-ত আছে। হাইকোৰ্টে এতিয়া যোৱা 3/6/2024 দিনাখন আকৌ আমাৰ হাতত এটা অৰ্ডাৰ পঠিয়াইছে যে হাগ্ৰামাই দি যোৱা অৰ্ডাৰ মৰ্মে, 2019 চনৰ হাগ্ৰামাই লিখি পঠিয়াই দিয়া অৰ্ডাৰ মৰ্মে যে 1,17,000 মুছলমানক আজিৰ দিনতে, এইকেইদিনৰ ভিতৰতে ইভেকশ্যন কৰিব লাগে বুলি হাইকোৰ্টৰ পৰা হাগ্ৰামাৰ হেৰিটো ফ'ল' কৰি পেলাই যিটো অৰ্ডাৰ আহিছে। এতিয়া মোৰ প্ৰশ্নটো হ'ল, শ্বাহজাহান আলী ডাঙৰীয়া, আপুনি কি কাৰণত UPPL দলৰ পৰা বৈষ্ট হৈছে আপুনি নিজে মোক হেৰি মনত আছে, আমি ক'বলৈ নাযাওঁ, কিয়নো আপোনাক এক্সপেল কৰিছে বুলি ক'লে কথাবোৰ, এক্সপেল শব্দটো শুনিলে অলপ বেয়া লাগে, কাৰণটো কিয় এক্সপেল কৰিছে সেইটো নিজে বুজি লওক। আৰু আজি যি হাগ্ৰামাই 1,17,000 মুছলমানক ইভেকশ্যন কৰিব লাগিবলৈ অৰ্ডাৰ দি থৈ গৈছে, সেই ইভেকশ্যনৰ পৰা শ্বাহজাহান আলীয়ে মুছলমানসকলক কেনেকৈ মুক্ত কৰিব পাৰে সেইটোও মই প্ৰশ্ন কৰিছোঁ আপোনালোকৰ মিডিয়াৰ মাধ্যমেৰে প্ৰশ্ন কৰিছোঁ। 1,17,000 মুছলমানক ইভেকশ্যন হোৱাৰ পৰা শ্বাহজাহান আলী আৰু কিছুমান 2 নম্বৰী মুছলমান এডভকেটসকলে BPF-ত যে লাগি আছে, এখেতসকলে কেনেকৈ ইয়াৰ পৰা মুক্ত কৰাব পাৰে মই আপোনালোকৰ মাধ্যমেৰে প্ৰশ্ন কৰিলোঁ। 3 বছৰত ভেলিডিটি মাটিৰ পাত্তাটো 3 বছৰত ভেলিডিটি মই পৃথিৱীত শুনাই নাই। আৰে নিজেও মূৰ্খ হ'ব পাৰে, তাৰ কাৰণে সি একো নাজানে, অজ্ঞানী মানুহে তেনেকৈ কয়। আৰু অসমৰ ভাৰতত ক'তো কোনো এটা হেৰি নাই মাটিৰ পাত্তাটো 3 বছৰে ভেলিডিটি থাকে বুলি, সেইটো কিবা কলমৰ কেৰি নেকি কি কয় পাউডাৰ নেকি যে সেইটো 3 বছৰ ভেলিডিটি থকা, সেইটো শ্বাহজাহানকে লগাই সুধি লওক, আপুনি যে নকদ নখ পালিচ কৰে সেইটো কি 3 বছৰৰ হোৱাৰ নিচিনাকৈ আমাৰ মাটিৰ পাত্তাটো 3 বছৰীয়া নেকি বুলি, নিজে মূৰ্খ হ'ল বুলি মুছলমানক মূৰ্খ যদি সজাব বিচাৰিছে, তাতকৈ ডাঙৰ মূৰ্খ মই পৃথিৱীত বিচাৰি নাপাম। গতিকে মুছলমানক বুৰ্বক সজাব নালাগে, BTC-ৰ 23টা জাতি জনগোষ্ঠীক বুৰ্বক সজাব নালাগে, 35,86,000 BTC-বাসীক মূৰ্খ সজাব নালাগে। হাগ্ৰামাৰ দিনৰ নিচিনা আজি BTC-ৰ ৰাইজে মদ ভাং জোৱাৰে লিপ্ত হৈ থকা এটা সমাজ নহয়, আজি আমি বেলেগ এটা সমাজ গঢ়িবলৈ সক্ষম হৈছোঁ। গতিকে তোমালোকৰ যি চিন্তাধাৰালৈ তোমালোকে আজি মানুহৰ মাজত সোমাই পেলাই মিছা কি কয় কথাৰে পৰিচালিত কৰিব বিচাৰিছে, এই কথা কেতিয়াও ছাকচেছফুল নহয়। গতিকে নিজে মূৰ্খ বুৰ্বক হ'ল বুলি যে আমাক বুৰ্বক সজাব বিচাৰিছে সেইটো কেতিয়াও সম্ভৱ নহয়। আৰু আপোনালোকে যিমানখিনি জিকি আছে সমষ্টিখন হাগ্ৰামা মহিলাৰে ডাঙৰীয়া দখল কৰিব বুলি কৈ থাকে, হাগ্ৰামা এটা কথাটো চাওক, কি কয় অসমীয়াত কি ধৰণে বৰনাম,
গান্ধী পোকে খালে পোকে খালে যেনেকে ফলবোৰ মানে হেৰি হ'ব নাজানে কি কয় টেকৰা লাগি থাকে, হাগ্ৰামাৰ ৰাজনীতিটো টেকৰা লাগি গৈছে। আৰু যিবিলাক টেকৰা লগাৰ ৰাজ ফলত মেডিচিন মাৰিবলৈ শ্বাহজাহান সিহঁতে এতিয়া মেডিচিন স্প্ৰেয়াৰ হিচাপে তাত চাকৰি লৈছে, তেখেতসকলে নিজে নিজে টেকৰা লাগি পেলাই মুছলমান সমাজৰ পৰা বৈক্ষত হ'বলৈ গৈ আছে।